2000 টকাৰ ভাড়াত বিবাহ ভৱনলৈ পৰ্যবেক্ষিত হল জিলা পৰিষদৰ কাৰ্যালয়। দলবদ্ধ আক্ৰমণৰ বলি হল বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিক। স্বয়ম্ভূ ৰুলিং পাৰ্টিৰ নেতাৰ দাদাগিৰিত চুৰমাৰ হল কেমেৰা। এইটো ধুবুৰী জিলা পৰিষদৰ কাৰ্যালয়, শুকুৰবাৰৰ নিশাৰ দৃশ্য। বিয়ালৈ আমন্ত্ৰিত অতিথি আহিছে, ভিতৰত ৰন্ধা বঢ়া খোৱা বোৱাও চলিছে। কাৰ্যালয়টোৰ ফলকখন নেদেখিলে হয়তো বিশ্বাস কৰিবলৈকে টান হ'ব এয়া যে এটা চৰকাৰী কাৰ্যালয়। কনফাৰেন্স হলতেই চলিছে ৰিচেপশ্যন। এই আজব কৰ্মকাণ্ড দৃষ্টিগোচৰ হোৱাৰ পাছতেই কাৰ্যালয়টোত প্ৰথমে উপস্থিত হৈছিল ND24ৰ সাংবাদিক। প্ৰশ্ন সুধিছিল জিলা পৰিষদৰ সভাপতি আজাজুৰ ৰহমানক। বিবাহ ভৱনটো নহয়, হয় নিজ মৈমতালিৰে 2000 টকাৰ বাবদ দুদিনৰ বাবে চৰকাৰী কাৰ্যালয়টোৰ দুয়োটা ফ্ল'ৰ দিয়া হৈছে ভাড়াত। খবৰ পাই বাতৰি সংগ্ৰহৰ বাবে আহিছিল সাংবাদিকৰ আনটো দল। সেই কথাতেই খৰ্গহস্ত হৈ সাংবাদিকৰ দলটোলৈ চোঁচা চহৰখনৰ এক নম্বৰ ৱাৰ্ডৰ বাসিন্দা এইটো শংকৰ পাটোৱাৰী ওৰফে কিৰি। ধুবুৰী প্ৰেছ ক্লাবৰ সভাপতি তথা এটা ছেটেলাইট চেনেলৰ সাংবাদিক ৰাজীৱ শৰ্মাৰে প্ৰথমে বাক বিতণ্ডা, তাৰ পাছত ভাবুকি আৰু অৱশেষত ভিডিঅ' জাৰ্ণেলিষ্টসহ সাংবাদিকগৰাকীক দলবদ্ধ আক্ৰমণ। মাৰপিটত আঘাতপ্ৰাপ্ত হয় সাংবাদিক ৰাজীৱ শৰ্মা আৰু ভিডিঅ' জাৰ্ণেলিষ্ট সন্তোষ ৰয়। ভাঙি চুৰমাৰ হয় এটা কেমেৰা। আক্ৰমণৰ নেতৃত্বত এইটো শংকৰ পাটোৱাৰী ওৰফে কিৰি। এই কিৰিৰ নেতৃত্বতে সেই দলে বলে সেই গ্ৰুপটো হঠাতে আমাৰ ওপৰত আক্ৰমণ কৰে, মোক চিৰিৰ পৰা বাগৰাই পেলাই দিয়ে আৰু লগতে মোৰ কেমেৰামেন আছিলে সন্তোষ ৰয়, তেখেতকো আক্ৰমণ কৰে। আমাৰ লগত আন আন দুজন সাংবাদিক আছিলে আৰু এক অভাৱনীয় পৰিৱেশ, এক ভয়ংকৰ পৰিৱেশৰ মাজত আমাৰ কেমেৰা চেমেৰা ভাঙি দিয়া হয়। শাৰীৰিক পৰীক্ষা সম্পন্ন হোৱাৰ পাছতেই নিশাই ধুবুৰী সদৰ থানাত ৰুজু কৰা হয় গোচৰ। কিন্তু বাতৰি যুগুতোৱা সময়লৈকে তথ্য প্ৰমাণ থকাৰ পাছতো কিৰিৰ বিৰুদ্ধে নিশা কোনো ধৰণৰ ব্যৱস্থাই নললে ধুবুৰী আৰক্ষীয়ে। আৰু তাৰেই প্ৰতিবাদত আজি আৰক্ষী অধীক্ষকৰ কাৰ্যালয় সন্মুখত কলা বেজ পৰিধান কৰি মৌন প্ৰতিবাদ সাংবাদিক সমাজৰ। আমি মাৰ খাই থাকিম নেকি এইদৰে? আমাৰ এজনৰ পিছত এজন মৃত্যুবৰণ কৰি থাকিব, তাৰ পাছত আপোনালোকে সজাগ হ'ব নেকি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া? আমি অনুৰোধ কৰিছোঁ আপোনাক, আপোনালোকে দৃষ্টান্তমূলক ব্যৱস্থা গ্ৰহণ কৰক আৰু ইয়াৰ উচিত শিক্ষা প্ৰদান কৰক, যাতে ভৱিষ্যতত কোনো এজন সাংবাদিকৰ ওপৰত এনেধৰণৰ আক্ৰমণ কৰাৰ পূৰ্বে প্ৰতিগৰাকী ব্যক্তিয়ে 100 বাৰ চিন্তা কৰিবলৈ বাধ্য হয়। এনে দৃষ্টিকটু ঘটনাক একেমুখে গৰিহণা স্থানীয় ৰাইজৰ। এইটো দুৰ্ভাগ্যজনক এটা কথা ধুবুৰীৰ কাৰণে, কাৰণ সাংবাদিকক আমি সংবিধানক চতুৰ্থ স্তম্ভত সন্মান দিছোঁ, তাৰ ওপৰত গায়ে হাত দিয়াটো এইটো আমাৰ মই মৰ্মত হৈছোঁ, দুঃখজনক বেদনাদায়ক কথা। এতিয়া প্ৰশ্ন হয়, 2000 টকাৰ বিনিময়ত বিবাহ অনুষ্ঠিত কৰিবলৈ কোনে অনুমতি দিলে ধুবুৰী জিলা পৰিষদৰ সংশ্লিষ্ট কৰ্তৃপক্ষক? এজাহাৰ দাখিলৰ পাছতো নিশাই কিয় গ্ৰেপ্তাৰ নহ'ল আক্ৰমণকাৰী কিৰি? ৰুলিং পাৰ্টিৰ নেতা বুলি পৰিচয় দিয়াৰ বাবেই ভয় খালে নেকি ধুবুৰী আৰক্ষীয়ে? ধুবুৰীৰ পৰা ৰাখু হুছেইনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।